Hi friends, মই Manash আৰু আজি আমি এটা one of the most important topic discuss কৰিম যোনখিনি আমাৰ DHS হওক বা Assam Direct Recruitment আদি বিভিন্ন ধৰণৰ পৰীক্ষাত অতি সঘনাই সুধিবলৈ পোৱা যায়। ইয়াৰ আগতে মই এটা কথা ক'ব বিচাৰিছো মই ইয়াতে যোনখিনি ভিডিঅ' দিছো মই আই বাটনটোত দি দিছো এই প্লেলিষ্টটো একবাৰ চাই লোৱা তেতিয়া বেচিক্সখিনি ক্লিয়াৰ হ'ব তাৰ পাছত বহুত সহজে এই মেথছখিনি বুজিব পাৰিবা মই এটা সিৰিজ ষ্টাৰ্ট কৰি আছো গতিকে প্ৰিভিয়াস ভিডিঅ'খিনি চাই ল'লে খুব সুবিধা হ'ব ঠিক আছে গতিকে আমি টাইম অপব্যৱহাৰ নকৰি আমি আজিৰ ক্লাছটো ষ্টাৰ্ট কৰোঁ তো ইয়াৰ পৰা আমাৰ বিভিন্ন ধৰণৰ কুৱেশ্যনছ আহিব মানে ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে এইটো ফাৰ্ষ্ট কুৱেশ্যন দিছো নম্বৰ 1 কুৱেশ্যন ইয়াৰ পৰা উলিয়াব লাগে ফাইণ্ড x x ৰ ভ্যালু উলিয়াব লাগে কুৱেশ্যনটো দিয়া আছে এইটো প্ৰথম সিম্পলৰ পৰা যাম তাৰ পাছত আমি কি কৰিম অলপমান বেছি টাফ কুৱেশ্যনছ ডিসকাস কৰিম ঠিক আছে সো ফাৰ্ষ্ট কুৱেশ্যনটো দিছে এইটো 2 divided by 3 plus x divided by 3 is equal to দিছে 4 ইয়াত আমাক কি ফাইন্ড কৰিবলৈ কৈছে ফাইন্ড x উলিয়াব কৈছে গতিকে ইয়াত আমি x ৰ ভ্যালু উলিয়াব লাগে এইটো এতিয়া প্ৰিভিয়াস ভিডিঅ যোনকেইটা দিছিলো সেইকেইটা যেতিয়া চাই লবা বেছি ইজি পাব ইয়াত কি কৰিম এডাল মেইন ডিভিজৰ হয় এডাল থাকক ঠিক আছে ডিভাইডাৰডাল থাকিবলৈ দিবা সো ওপৰত যোনটো ডিভিডেন্ড থাকে তাক থৈ দিম এই তলৰ এই দুটা কি কৰিম আমি জাস্ট এলসিএম লৈ দিম ইয়াৰ তলত কি আছে 1 আছে সো 1 and 3 এলসিএম বা আমি একে লব পাৰো তলত 3 আহিব 3 into 3 প্লাস কি হৈ যাব x এইটো ৰাইট সো ইজ ইকুয়াল টু এফালে কি আছে 4 আছে এতিয়া কি হ'ব এইটো যদি আমি এইফালে ডিসকাস কৰি দিছো এটো কি হৈ যাব ওপৰত কি আছে 2 তলত কি হৈ যাব 9 plus x divided by 3 is equal to কি আছে 4 সো প্ৰিভিয়াস ভিডিঅ শিকোৱাৰ ধৰণে এই 3 টো কেনে গুছি যাব ওপৰলে গুছি যাব ওপৰৰ 2 টোৰ লগত গৈ মাল্টিপ্লাই হ'ব তলত কি থাকি যাব 9 plus x is equal to কি পাইছো 4 সো ইয়াৰ পৰা আমি যদি কৰো ইয়াত কি পাই যাম 6 আৰু ইয়াত পাই যাম 9 plus x is equal to 4 এটা যদি ক্ৰস মাল্টিপ্লিকেশনৰ যদি আমি way to use কৰো তেতিয়ালে কি হ'ব 4 টো ইয়ালে গুছি যাব ইয়ালে গুছি আহিব পাৰিব 9 টো তালে গুছি যাব পাৰিব because 4 ৰ তলত কি আছে 1 1 এ 6 এ মাল্টিপ্লাই হ'ব and 4 এ এটো মাল্টিপ্লাই হ'ব বাট আমি নিজৰ জায়গাটো কি কৰিব পাৰিব সলনি কৰিব পাৰিব সো এটো 6 নিজৰ জায়গাতে থাকিব 4 টো এফালে গুছি আহিব ইফালে লৈ যাম কি আমি 9 plus x সো ইয়াত যদি আমি x টো অকলে থৈ দিও তেতিয়ালে 9 টো এফালে গুছি আহিলে কি হৈ যাব 6/4 - 9 সো x ৰ ভ্যালুটো হৈ যাব ইয়াৰ পৰা যদি উলিয়াও আমি জায়গাৰ অভাৱৰ বাবে এটো হৈছে 1 মিনিট ওকে ইয়াতে আমি এটা কি পাই গলো 6/4 - 9 equal to x ইয়াৰ পৰা যদি আমি এলসিএম লও 4 এটা হলো 6 - 9 into 4 কি হ'ব 36 is equal to x and এফালে যদি x ৰ ভ্যালু লিখো x is equal to 36 ৰ পৰা যদি 6 যায় কি হৈ যাব এটো -30 divided by 4 আৰু যদি আমি কটাকটি কৰো কি হৈ যাব 2 ৰে কটাকটি কৰিলে হৈ যাব 15/2 সো x ৰ ভ্যালুটো আমি কি পাই যাম -15/2 ঠিক আছে মই এই আৰু এনেকুৱা কোৱেশ্চনছ দিছো যদি কিবা বুজি পোৱা নাই দেন প্ৰিভিয়াস ভিডিঅ কিটা চাবা মই কৈছো যে গোটেই ভিডিঅখিনি মই এটা সিৰিজত ডিসকাস কৰি আছো যোনে আগৰ ভিডিঅ কিটা চাইছে এইবিলাক কেনেকৈ এক্সচেঞ্জ হল ভ্যালু এইখিনি কেতিয়াও প্ৰবলেম নহব ঠিক আছে সো আমি নেক্সট ভিডিঅ লৈ যাও নেক্সট আমি যোনটো ম্যাথছ ডিসকাস কৰো তাক আমি চাও ঠিক আছে এতিয়া x ৰ ভ্যালু উলিয়াব কৈছে যদি কৈছে যদি 2x divided by 1 plus 1 by 1 by 1 plus x divided by 1 minus x ঠিক আছে এটো হৈ আছে is equal to দিয়া আছে 1 তেতিয়া হলে কৈছে find x x is equal to কি বুলিছে আমাৰ ঠিক আছে এটোত আমি কি কৰিম আকৌ আমি তলৰ ফালৰ পৰা কৰি যাম ঠিক আছে এই তলত যোনটো ভ্যালু আছে তাক এলসিএম লম দেন আমি ওপৰলে গৈ থাকিম ঠিক আছে মানে আমি মানে নতুনকে তলত পাই গৈ থাকিম তলৰ ফালৰ পৰা আমি ক্যালকুলেট কৰি গৈ থাকিব ঠিক আছে সো এটো তেতিয়া কি কৰিম আমি প্ৰথম ওপৰৰ যিমানখিনি ভ্যালু থাকে তাহতক
একে ৰাখিম 2x ৰাখিম এটো 1 প্লাস এনেকে থাকিব এটো 1 বাই ইয়াত কিন্তু কি হৈ যাব 1 প্লাস a 1 মাইনাস x টু এলসিএম লৈ লম কেনেকে আমি শর্ট কে কৰিব পাৰিম a 1 মাইনাস x টু এগেইন তাৰ লগত মাল্টিপ্লাই হ'বকে 1 ৰ লগত নেক্সট টাইপৰ পৰা আমি ইমান ইকুয়ালকে নকৰিম জাস্ট মই দেখাইছো এটো কনসেপ্টৰ কাৰণে কি দৰে সো 1 মাইনাস x আহিব এলসিএম বিকজ ইয়াৰ তলতে কি আছিল 1 1 আৰু 1 মাইনাস x ৰ ভ্যালু কি হ'ব 1 minus x so 1 e 1 minus x of kiman bar jabo 1 times jabo 1 into ako upor logot koi ki hobo ke koi 1 er logot multiply ho jabo 1 minus x into 1 ki pai jam 1 minus x major ki sil je plus then 1 minus x tere 1 minus x of kiman bar jabo 1 time so ekinit ki ahi jabo value to x ahi jabo right is equal to ki pai so 1 and then etu ki hobo 2x 1 plus a 1 minus x to go কাৰ লগত পূৰণ হ'ব গৈ 1 ৰ লগত সো এটো উলটি গুছি যাব 1 minus x আৰু ইয়াত কি হৈ যাব x ৰ পৰা x গলে 0 হ'ব ডিভাইডেড বাই 1 মানে এটো বাকি থাকিব ইজ ইকুয়াল টু 1 ইয়াক যদি আমি এফালে ক্যালকুলেট কৰোঁ গৈ এটো ওপৰত আছিল প্ৰথম 2x এ লিখি দিলো সো ইয়াত কি থাকি গল ডিভাইডেড বাই 1 গতিকে আমি কি লিখিব পাৰিম 1 minus x লিখিব পাৰিম সো 1 plus 1 minus x is equal to কি পাই আছো আমি 1 so ইয়াক যদি আমি ফার্দার ক্যালকুলেট কৰো 2x 1 plus x 2 minus x minus x so এখানে কি যাব 1 এটা ক্রস মাল্টিপ্লাই হ'ব ক্রস মাল্টিপ্লাই কৰিলে আমি ইয়াৰ তলত 1 আছে কি পাম 2x কে তলৰ 1 ৰ লগত মাল্টিপ্লাই হ'ব 2 minus x ওপৰৰ 1 ৰ লগত মাল্টিপ্লাই হ'ব so আমি পাই যাম 2x is equal to 2 minus x এটা x ৰ ভ্যালু উলিয়ালে আমি সদায় ট্রাই কৰিম x টো যাতে আমি পজিটিভ কৰি লওঁ ফাৰ্স্ট but ইয়াক পজিটিভ কৰিবলৈ কি কৰিম এফালে মাইনাস x আছে সেম x হলে x ৰ লগত যোগ হ'ব y থাকিলে y ৰ লগত যোগ হ'ব x স্কয়াৰ থাকিলে x স্কয়াৰ লগত যোগ হ'ব লাইক দ্যাট এতিয়া কি কৰিম আমি এই x টো এফালে লৈ আহিম ঠিক আছে তেতিয়া কি হৈ যাব সাইনটো সলনি আহে মানে ইকুয়াল সাইনৰ যদি ইফালে লৈ যাও কি হৈ যায় প্লাস মাইনাস হৈ যায় মাইনাস টু প্লাস হৈ গুচি যায় সো এফালে 2x অলৰেডি আছিল সেই x টো লৈ আহিলে এফালে কি যাব প্লাস x হৈ যাব এফালে কি থাকিব 2x so দুটা x আৰু এটা x লগ লাগিলে কেটা x হৈ যাব 3x is equal to 2 ইয়াৰ পৰা যদি x উলিয়াই দিও কি হৈ যাব আমাৰ আনসাৰটো 2/3 so answer is কি হৈ যাব আমাৰ 2/3 okay clear হৈছে সাকে এটো okay then আমি the next question discuss কৰো ভিডিও বিলাক মই ছুটি ৰাখিব চেষ্টা কৰিছো এই ক্যালকুলেশন ৰিলেটেড আৰু মই বহুতখিনি ভিডিও দিম ঠিক আছে তো ইয়াৰ পৰা আমি এইটো কাম আছে সিম্পলিফাই কৰিবলৈ কৈছে ঠিক আছে সিম্পলিফাই কৰিবলৈ question কেনে ইয়াৰ আনসাৰটো ইকুয়াল টু কি হ'ব কৈছে কোৱেশ্চনটো আছে 1 divided by 2 plus 1 divided by 2 plus 1 divided by 2 minus half এটো ইয়াৰ ভ্যালুটো কিমান আমাক সুধিছে তো ইয়াত আমি কি কৰিম সদায় তলৰ পৰা আমি কি কৰি যাম ক্যালকুলেট কৰি থাকিম ইয়াক সিম্পলিফাই কৰিলে আমি এটা কথা বুজিব লাগিব এই যে 2 পাম 2 আৰু ইয়াৰ তলতো কি আছে 1 আছে ৰাইট সো ইহতৰ এলসিএম ললে 2 পাম ওপৰত তেতিয়া কি হৈ যাব আমাৰ যেতিয়া ওপৰলে কি হ'ব এই 2 টো গুচি যাবগে গতিকে ইয়াক আমি এনেকে লিখিব পাৰিম চাবা 1 আছে এইখিনি বস্তু লিখিম 2 plus 1 divided by 2 plus এই 2 আৰু 1 ৰ যদি এলসিএম লৈ দি মানে এনেকুৱা টাইপ হ'ব ন 1 divided by কি হ'ব এই দুটা এলসিএম লৈ দিলে ইয়াত আহিব 2 2 এটো হৈ যাব কিমান 4 minus 1 হৈ যাব রাইট এনেকুৱা হ'ব এতিয়া 2 টো কেনে গুচি যাবগে 1 ৰ লগত মাল্টিপ্লাই হ'বগে গতিকে ইয়াক আমি কি দৰে সৰ্ট কৰিব পাৰিম মই দেখাইছো তো এটো কৰিলে ওপৰত 1 থাকিলে সো 2 plus কনসেপচুয়ালি বস্তুবিলাক বুজা 1 divided by 2 plus উপৰলে গুচি যাব 2 তলত কি থাকি যাব 3 থাকি যাব 4 minus 1 এই 2 টো কেনে গুচি যাব উপৰ মানে a1 ৰ লগত কি হৈ যাব কৈ মাল্টিপ্লাই হৈ যাব a1 ৰ লগত ৰাইট সো
সো এইদৰে যদি আমি কৰো এতিয়া আমি সিমিলাৰলি কৰিলে a3 টো গৈ আকৌ কাৰ লগত মাল্টিপ্লাই হ'বগে 1 ৰ লগত মাল্টিপ্লাই হ'ব ইয়াত কি হৈ যাব 3 * 2 + 2 হৈ যাব সো ইয়াৰ ভ্যালুটো হৈ যাব এনেকুৱা 1 + 2 আছে a3 টো গৈ কাৰ লগত উলটি মাল্টিপ্লাই হ'বগে পাছত 3 লগত সো ডাইৰেক্টলি আমি লিখিম ইয়াতে 3 আৰু তলত কি হৈ যাব 2 প্লাস এনেকুৱা হৈ আছে না 2 + 2/3 মানে a3 টো গৈ ওপৰৰ লগত মাল্টিপ্লাই হ'ল আৰু এটো কি কৰিব পাৰ 2 * 3 + 2 মানে আনসাৰটো কি হৈ যাব 8/3 সো এইফালে 3 টো গুচি গ'ল ওপৰলে তলত কি থাকি যাব তেতিয়া 8 থাকি গুচি যাব ওকে সো এগেইন আমি যদি একেটা কাম কৰো আকৌ 8 টো কলে গুচি যাবগে ওপৰলে যাবগে তলত কি থাকি যাব 8 * 2 + 3 মানে 19 থাকি যাব সো আনসাৰটো হ'বগে এনেকুৱা 8 টো ওপৰলে যাব তলত কি হৈ যাব 2 * 8 + 3 that means তলত হৈ যাব 16 + 3 মানে 19 আৰু ওপৰ হৈ যাব 8 সো আনসাৰটো হ'ব 8/19 ওকে ক্লিয়াৰ ইটো এনেকে বহুতখিনি কোৱেশ্চনছ আছে সো এইখিনি বস্তু আমি সলভ কৰি গৈ থাকিব লাগিব ঠিক আছে সো আনসাৰটো 8/19 নেক্সট কোৱেশ্চন দিও আৰু এইখিনি খুব আহিব যোনখিনি আমাৰ গ্ৰেড 3 থাকে গ্ৰেড 4 বা পুলিশ টেট এইবিলাকত কি চাই বেসিক কনসেপ্টটো চাই আছে না নাই এইটো লেভেলৰ কোৱেশ্চন আহিব পাৰে খুব আহিব ঠিক আছে আপকামিং DHS ৰ যোনখিনি এক্সাম আছে তাতো এইখিনি আহিব আৰু বহুতখিনি পূজাৰ পাছতে বহুতখিনি চাকৰি ওলাব বুলি কৈছে তাৰ বাবে প্ৰিপাৰেচনটো ভালকে কৰি লয় আনাদাৰ কোৱেশ্চন এটা আছে এটো মন কৰা কোৱেশ্চন খুব ইম্পৰ্টেন্ট হয় কোৱেশ্চনছ খিনি ঠিক আছে ইয়াৰ পৰা কমন আহি যাব কোৱেশ্চন মানে এক্সাম্পল 2 + x plus 1 divided by 1 plus 1/3 plus 1/4 ঠিক আছে এটা মই দেখাই দিছো এই তলৰ পাৰ্টটো ক্যালকুলেট কৰি কিয় এই 4 টো ওপৰলে গুচি যায় মই দেখাই দিছো সাপোজ এই তলৰ পাৰ্টটো মই সাইডত ক্যালকুলেট কৰি দেখাই দিছো আমি কিয় শৰ্টকে কোৱেশ্চনটো কৈছো টাইম ল'ব নোৱাৰিবা কম্পিটিটিভ এক্সামত ওকে সো ইয়াত আছে কি 1 plus 3 plus 1/4 ইয়াত কি হৈ যায় 1 plus 4 দিয়ে থাকে সো ইয়াক এলসিয়াম ইয়াক আমি কেনেকে মাল্টিপ্লাই কেনেকে কৰো 3 plus 1/4 আমি কেনেকে সলভ কৰো 4 ই থাকে আৰু ই কাৰ লগত মাল্টিপ্লাই কৰো ইয়াৰ লগত মাল্টিপ্লাই কৰো ইয়াত জি চিন থাকে এটো চিনে থাকে ইটো পাতি দিও সো 3 * 4 plus কি হৈ যাব 1 মানে ইটো কি হৈ যাব 13/4 সো এই বস্তুটো আমি কি পাই যাম 13/4 পাই যাম ৰাইট এতিয়া এই 4 টো আকৌ কলৈ যায়গে ওপৰলে যায়গে সো ইয়াক আমি লিখিব পাৰিম কি বুলি 1 plus 4/13 okay like this way ইয়াত আমি শর্টকে কৰিবলৈ ট্রাই কৰিম প্র্যাকটিসে ঠিক কৰি দিব এইটো বস্তু ঠিক আছে সো এতিয়া আমি এটো ডাইরেক্ট নেক্সট টু সলভ কৰো এটো যদি আমি কৰিব যাও এটো কি হ'ব এফালে তো 2 আছে 2 থাকক is equal to x আছে x থাকক প্লাস রাইট এটো উপৰ 1 টো আছে এটো 1 আছে প্লাস এই উপৰলে কি গুছি যাব এই 1 টোৰ লগত কোন মাল্টিপ্লাই হ'ব 4 সো এই 4 টো কাৰ লগত মাল্টিপ্লাই হ'ব এই 1 টোৰ লগত ৰাইট সো এটো হৈ যাব আমাৰ ইয়াত কি আহি যাব 4 আৰু ইয়াত কি আহি যাব এটো ইনটু এটো প্লাস এটো মানে 12 plus 1 কি পাই যাম আমি 13 পাই যাম আকৌ একেটা স্টেপ কে ৰিপিট হৈ থাকে কোনো বেলেগ নহয় x plus ওপৰলে আকৌ কোন মাল্টিপ্লাই হ'ব 13 টো মাল্টিপ্লাই হ'ব 1 on লগত ৰাইট সো 13 এ থাকিলে ইয়াত কি হ'ব 13 into 1 plus 4 মানে তলত কি আহি যাব 17 সো এতিয়া x টো অকলশৰীয়া কৰিব লাগে x টো পজিটিভ হৈ থাকিব লাগে গতিকে x টো এফালে পজিটিভে হৈ আছে অকলশৰীয়াই হৈ আছে গতিকে আমি কি কৰিম x ৰ লগত থকাটো জাস্ট ইফালে লৈ যাম কোনোবা x is equal to 2 মানে z 2 is equal to x মানে হিয়ে হয় গতিকে এটুক লৈ কোনো চিন্তা কৰাৰ প্ৰয়োজন নাথাকে ওকে x to left side থাকক right side থাকক doesn't matter but x to positive হৈ থাকিব লাগে গতিকে আমি এটা কি কৰিম x টো যদি ইফালে লৈ যাব পাৰো x টো নিজৰ জায়গাতে থাকক x ৰ লগত থকা ভ্যালুটো এফালে যায় কি হৈ যাব তেতিয়া 2 ৰ পৰা 2 আছে দেন এটো সাইন টো মাইনাস হৈ যাব ৰাইট 13 বাই কি হৈ যাব 17 is equal to কি হৈ যাব x এতিয়া x is equal to আমি কি পাই গলো 2 minus 13/17 এতিয়া কি হৈ যায় এক সিম্পলি যদি ক্যালকুলেট কৰো 17 ইয়াত থাকিব ই কি হৈ যাব 2 ৰ লগত মাল্টিপ্লাই হ'ব 2 into 17 minus আছে minus 13 13 বদমাছ ৰুলৰ মতে মাল্টিপ্লিকেশন আগত কৰিম
minus okay, right? So the subtraction of multiplication agot kole etu ki pai jam 34 minus 13 by 17. So answer to hoi jabo etu pai etu minus kole ki pai jam 21 out of 17. So x value to ki jabo 21 by 17. Is it clear? Aru next ko video disu tat moi aru bele questions discuss korim calculation related. So aji babe egita uti guruttopurno question discuss korilu. Yar pasot ami next video aru kini aru mane next video ami aru discuss kori asu. Okay, abisu video to sai bhal pala. So like, share and comment koriba so that more inspire hobo paru video banai kori. So thank you so much.